কবিতাৰ শিৰোনামা উচ্চতা। অটল বিহাৰী বাজপেয়ীদেৱৰ মূল হিন্দী কবিতা ऊंचाইৰ অসমীয়া ভাৱানুবাদ। সুউচ্চ পৰ্বতত কোনো গছ নগজে, জোপোহা নগজে, নহয় ঘাঁহৰ কোমল দলিচা। তাত জমা হৈ মাথো বৰফ, শ ঢকা কাপোৰৰ দৰে বগা, মৃত্যুৰ দৰে শীতল বৰফ। সেই বৰফ যাৰ বুকুত গতিৰুদ্ধ হৈ নিজৰ নিয়তিত চকুলোটুকে চঞ্চলা খৰস্ৰোতা নদীয়ে। সেই উচ্চতা যাৰ স্পৰ্শত জল পাথৰ হৈ যায়। সেই উচ্চতা যাক দেখি জন্ম হয় হীনমন্যতা। সেই উচ্চতা অভিনন্দনৰ অধিকাৰী হ'ব পাৰে পৰ্বতাৰোহীৰ বাবে আমন্ত্ৰণ। সেই উচ্চতাত বিজয় ধ্বজা উৰিব পাৰি, কিন্তু সাজিব নোৱাৰি তাত উমাল কুটিৰ। কোনো ক্লান্ত পথচাৰী খন্তেক জিৰণিৰ শীতল আশ্ৰয় দিব নোৱাৰে সেই উচ্চতাৰ ছায়াই। সত্য এইটোৱেই যে কেৱল উচ্চতাই যথেষ্ট নহয়। সকলোৰে নিলগত চৌপাশৰ পৰা বিচ্ছিন্ন হৈ আপোনজনৰো আঁতৰত শূন্যতা সাৱটি অকলে থিয় দি থকাটো পাহাৰৰ মহানতা নহয়, বাধ্যবাধকতাহে। উচ্চতা আৰু গভীৰতাৰ মাজত আকাশ পাতাল পাৰ্থক্য। উচ্চতা যিমান, নিসংগতাও সিমান। বাহিৰত হাঁহিৰ প্ৰলেপৰ আঁৰত গধুৰ মনত চকুলোৰ গোপন হাহাকাৰ। উচ্চতাৰ লগতে থকা উচিত বিশালতা, যি বিশালতাই সুবিধা দিয়ে স্তব্ধ নিসংগতাৰ পৰা জীৱন স্ৰোতৰ কাষলৈ যোৱাৰ, আনৰ লগত মিলি যোৱাৰ, একেলগে খোজ দিয়াৰ, জনসমুদ্ৰত হেৰাই যোৱাৰ, স্মৃতিত ডুব যোৱাৰ, আপোন পাহৰা হোৱাৰ, নিজ অস্তিত্বৰ অৰ্থ বুজাৰ, জীৱনৰ কেঁচা সুগন্ধ লোৱাৰ। উচ্চতা প্ৰয়োজনীয় সমাজৰ বাবে। আকাশ স্পৰ্শ কৰি প্ৰতিভাৰ দ্যুতিৰে নক্ষত্ৰ হৈ উজ্বলি থকাৰ উচ্চতা। কিন্তু সিমান উচ্চতাও নালাগে য'ৰ পৰা অনুভূত নহয় ঘাঁহৰ ভৰিৰ পতা ডুব যোৱাৰ মাদকতা, তলুৱাত কাঁইটে খোচাৰ মৃদু আঘাত, অথবা নতুন কলিৰ অংকুৰণৰ আমেজ। হে প্ৰভু, যি উচ্চতাত মাথো উচ্চতা আছে, নাই কোনো বসন্ত অথবা হেমন্ত। আছে মাথো নীৰৱ একাকিত্ব আৰু কোনো এজনক বুকুত সাৱটিও ল'ব নোৱাৰা ৰুক্ষতা। তেনে উচ্চতা মোৰ কাম্য নহয়, তেনে উচ্চতা মোক নিদিবা। ধন্যবাদ।